এক্সকেভেটর নে হাতি কার শক্তি বেশি? এক্সকেভেটর দেখিলেই সাগে ইয়ার আদব কায়দাবুরর বাবে আপনার মনত পড়ে বিরাটকায় গজরাস্তুলই। একই ধরন করন, একই চাল চলন, মুহূর্ততে পিষ্ট করে যাব গছ বন কংক্রিট সকলো। পিছে এই এক্সকেভেটর হইতে গজরাজর এখন যুঁজ কেনেকুয়া লাগিব বাৰু? জিকিব নো কোনে? কল্পনা করিব নালাগে, আজি স্বচক্ষে চাওক তেনে এখন যুদ্ধ। আমি দেখুৱাম কিদরে সমুখ সমরত নামি পৰিছে হাতী আর এক্সকেভেটর। দৃশ্যটো নুমলীগড়ৰ ৰংবঙৰ, এটা বনৰীয়া হাতী আর এখন এক্সকেভেটর। একজন লোকে এক্সকেভেটর সহায়ে খেদিবলৈ চেষ্টা করে আছে এই প্রকাণ্ড গজরাজটো। কোনো পাকত যদি এক্সকেভেটরের ভয়ত পিছ হুহুকি যায় হাতীটো, আন পাকত আকৌ হাতীটোৱে উভতি খেদি যায় এক্সকেভেটরখন। কিছু সময়ের পাছত এই যুঁজখনত হাতীটোৰ সঙ্গী হয়হি আন কেইবাটাও হাতী। সমীপৰ বনাঞ্চলসমূহৰ পৰা ওলাইহি নুমলীগড়ৰ এই অঞ্চলটোত দীৰ্ঘদিনে বাহৰ পাতি আছেহি প্ৰকাণ্ড হাতীৰ জাকটোৱে, যাৰ বাবে সন্ত্ৰস্ত লোকসকলে হাতী খেদিবলৈ ল'লে এই ব্যৱস্থা। গৰমৰ ফলতে এইটো হৈছে, বৃহৎ গৰম আৰু এই গৰমৰ ফলত হাতী আচলতে এই বনাঞ্চলৰ পৰা জনাঞ্চলে আহিছে। জনাঞ্চলতো পানীৰ অভাৱ তেওঁলোকৰ তাত, তেওঁলোকে গা ধুব পৰা নাই, আৰু গৰমৰ যিটো নেকি উচ্চ যিটো তাপ, সেই তাপৰ ফলত তেওঁলোকে পানী বিচাৰিছে। পিছে বৃহৎ হাতীৰ জাকটোৰ সন্মুখত যেন নটি চিকাৰ কৰিলে আধুনিক প্ৰযুক্তিৰ এক্সকেভেটৰে। অৱশ্যে এই যুঁজখনৰ ফলাফল যিয়েই নহওক, বন্যহস্তীৰ আতংকৰ এই দিশটোৱে কাৰ্যত উদঙাই দিছে বন বিভাগৰ ব্যৰ্থতাৰ নমুনা। বোকাখাতৰ পৰা ৰাজীৱ বৰা, ৰিপৰ্ট ND24। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।